গাইজ আপোনালোকে চাওক কিমান ধূলি, অসমৰ যি ধূলি আছে সব আমাৰ ইয়াতে জৰিবৰ পঞ্চায়ত আহি মৰিছে। ৰমলা কিমান ধূলা, এইটো মোকেই আহি আছে, এইটো চাওক কিমান ধূলা, চাওক কিমান চলে চলে ধূলা আহি আছে, এইটো ধূলা ইমান ধূলা, তোমাৰ বজাৰ উগৰি বজাৰ চব খালি ধূলা আৰু ৰমলা কিমান ধূলা উৰুলি দিয়া গুৰুলি উৰুলি ৰমলা ধূলা।